নমস্কাৰ স্বাগতম জনাইছো ডিজিটেল লাইভলৈ মই ৰশ্মিতা গোস্বামীয়ে ন্যাশনেল টেস্টিং এজেন্সিয়ে চমুকৈ এনটি আয়োজন কৰা নীট পৰীক্ষাক লৈ যিহেতু সমগ্ৰ দেশতে এতিয়া চৰ্চা অব্যাহত আছে যে নীট পৰীক্ষাক লৈ যি গ্ৰেচ মাৰ্কৰ কথা আহি পৰিছিল এনটিয়ে যি গ্ৰেচ মাৰ্ক দিছিল যাক লৈ এতিয়া সমগ্ৰ দেশে আচলতে সেই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছিল যে কিয় এইবাৰ গ্ৰেচ মাৰ্ক প্ৰদান কৰা হ'ল আৰু এক অভিলেখ সংখ্যক এক বৃহৎ সংখ্যক পৰীক্ষাৰ্থীয়ে এই পৰীক্ষাত কেনেদৰে উত্তীৰ্ণ হ'বলৈ পালে পৰৱৰ্তী সময়ত এনটিয়ে এই সমগ্ৰ তেওঁলোকৰ যি ভুল আছিল অৰ্থাৎ যি গ্ৰেচ মাৰ্কক লৈ সমগ্ৰ দেশতে চৰ্চা আৰম্ভ হৈছিল আৰু অতি ততাতৈয়াকৈ 4 জুনৰ দিনাখনেই ইয়াৰ ফলাফল ঘোষণা কৰা হ'ল তেওঁলোকে কিছুদিনৰ পিছতো দিব পাৰিলেহেঁতেন যিহেতু 4 জুনত লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে গতিকে সেই দিনটোলৈ কিয় লৰালৰিকৈ এই শিক্ষাৰ্থীসকলৰ পৰীক্ষাৰ্থীসকলৰ নীট পৰীক্ষাত উত্তীৰ্ণ কৰা হ'ল লৰালৰিকৈ এই 1563গৰাকী শিক্ষাৰ্থীক বা পৰীক্ষাৰ্থীক কিন্তু এতিয়া যেতিয়া গ্ৰেচ মাৰ্কৰ কথা আহিল যে গ্ৰেচ মাৰ্ক দি এনেধৰণে এই স্থান দখল কৰিছে এইসকল পৰীক্ষাৰ্থী আৰু তাৰপিছতেই বহু ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদী কাৰ্যসূচীত ৰূপায়ণ কৰিলে বা বহুত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু এই ঘটনাৰ পিছতে পুনৰ এনটিয়ে এতিয়া আন এটা দিন ঘোষণা কৰিছে যিটো আমি ইতিমধ্যে জনাইছোঁ যে 23 জুন অহা 23 জুনত ইয়াৰ পুনৰ পৰীক্ষা অনুষ্ঠিত হ'ব নীট পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াৰ ফলাফল 30 জুনত ঘোষণা কৰা হ'ব পুনৰবাৰ 1563গৰাকী পৰীক্ষাৰ্থী যিসকলে সুকলমে এই পৰীক্ষাটোত উত্তীৰ্ণ হৈ আহিছিল তেওঁলোকে পুনৰ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব এইবাৰ কিন্তু এই সমগ্ৰ বিষয় বস্তু বা ব্যৱস্থাক লৈ এতিয়া সৰব হৈ পৰিছে কংগ্ৰেছ নীটক লৈ এতিয়া কংগ্ৰেছ সৰব হৈ পৰিছে কংগ্ৰেছে কৈছে যে আমাৰ এটা সৰু ভুলকেই বিজেপিয়ে যথেষ্ট বা প্ৰধানমন্ত্ৰীগৰাকীয়ে যথেষ্ট কটু সমালোচনা কৰে য'ত বহি লীক হ'লে কটু সমালোচনা কৰা পৰিলক্ষিত হয় তেনেধৰণৰ বিভিন্ন ঘটনা সংঘটিত হৈ আহিছে কিন্তু এইবাৰ নীটৰ পৰীক্ষাক লৈ কিয় ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মৌন ব্ৰতহে ধাৰণ কৰিলে কিয় কোনো ধৰণৰ প্ৰতিক্ৰিয়া তেওঁ ব্যক্ত নকৰিলে আৰু সমগ্ৰ যি এই পৰীক্ষাৰ ব্যৱস্থা তাকটো কেৰুণ থকা বুলি অভিযোগ আনিছে কংগ্ৰেছে আৰু সেয়েহে এটা ভাল প্ৰক্ৰিয়াৰ জৰিয়তে এটা যাতে কোনো ধৰণৰ খেলি মেলিৰ সৃষ্টি নহয় এটা নিকা প্ৰক্ৰিয়াৰ জৰিয়তে যাতে পৰীক্ষাৰ্থীসকলে এই পৰীক্ষা নীট পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে বা তেওঁলোকে পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে যে তেওঁলোকে কি ভৰসাত আকৌ এই পৰীক্ষা দিব যিটো NTA প্ৰথমতে যেনেধৰণে আচলতে যি কয়দাৰে বা যেনেধৰণৰ পৰীক্ষা ব্যৱস্থাৰ জৰিয়তে এই 1563গৰাকী পৰীক্ষাৰ্থী উত্তীৰ্ণ হৈছিল বা তেওঁলোকে সেই মানসিক অৱস্থা অলৰেডি পাৰ কৰি আহিছে কিন্তু তাৰপিছতো পুনৰ আন এটা পৰীক্ষাৰ বাবে তেওঁলোকে কেনেদৰে বাট চাব তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে আৰু আচলতে খুব দুখীয়া বেকগ্ৰাউণ্ডৰ বুলি কোৱা হৈছে আৰু তেওঁলোকক আকৌ পৰীক্ষাত বহিবলৈ আচলতে যথেষ্ট তেওঁলোকৰ যি কষ্ট থাকে বা তেওঁলোকৰ যি মানসিক স্থিতি থাকে সেয়া তেওঁলোকে এবাৰ বহিবলৈ যথেষ্ট দিগদাৰী হয় বা যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় তাৰপিছতো পুনৰ বাৰে বাৰে সেই একেটা পৰীক্ষাই দিয়াটো কিমান যুক্তিসংগত বুলিও তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে আৰু উল্লেখযোগ্য কৰিব পাৰি যে তেওঁলোকে উল্লেখ কৰিছে যে বাৰে বাৰে প্ৰতিটো বিষয়তে মাত মতাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কিয় এইবাৰ এনেধৰণৰ এই যি এটা বৃহৎ ব্যৱস্থা নেশ্যনেল টেষ্টিং এজেঞ্চিৰ সেই ব্যৱস্থাটোৰ সন্দৰ্ভত কোনো ধৰণৰ প্ৰশ্ন কিয় উত্থাপন কৰা হোৱা নাই বুলি তেওঁ উত্থাপন কৰিছে প্ৰশ্ন লগতে নীট NTA আৰু NCERTৰ ওপৰতো প্ৰশ্ন উত্থাপন কৰিছে এই কংগ্ৰেছে সমান্তৰালভাৱে টুইটাৰ হেণ্ডেলত জয়ৰাম ৰমেশে উল্লেখ কৰিছে যে CBSE পৰীক্ষাৰ্থীসকলৰ বাবে এয়া ডিছএডভান্টেজ হ'ব CBSE স্কুলসমূহৰ বাবে এয়া এটা ডিছএডভান্টেজ হ'ব বুলি তেওঁ কিছু কথা উল্লেখ কৰা পৰিলক্ষিত হৈছে গতিকে এনেধৰণে নেশ্যনেল টেষ্টিং এজেঞ্চিৰ যি আচলতে এণ্ট্ৰেঞ্চ পৰীক্ষা পতাৰ ক্ষেত্ৰত যেনেধৰণৰ NEETৰ UG 2024 যি পৰীক্ষাৰ পতাৰ ক্ষেত্ৰত যি যেনেধৰণৰ তেওঁলোকৰ এই গ্ৰেচ মাৰ্ক দিয়াৰ যি পদ্ধতি আছিল সেই গ্ৰেচ মাৰ্ক দিয়া পদ্ধতি সন্দৰ্ভত খুব সমালোচনা কৰিছে কংগ্ৰেছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে সৌ সিদিনা গৌৰৱ গগৈয়েও এখন সংবাদমেলৰ জৰিয়তে সেই কথা উল্লেখ কৰিছে যে সততে প্ৰতিটো বিষয়তে মাত মতা প্ৰধানমন্ত্ৰীগৰাকী কিয় নীৰৱ হৈ আছে NEETৰ এই পৰীক্ষা বা এনেধৰণৰ এই বিসংগতি কেন্দ্ৰ কৰি গতিকে সকলোৱে আশা কৰিছে প্ৰান্তে প্ৰান্তে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল যেতিয়া গ্ৰেচ মাৰ্ক দিয়া হৈছিলে 1500 পৰীক্ষাৰ্থীক আৰু এতিয়া পুনৰবাৰ 23 জুনত পৰীক্ষাৰ্থীসকল আকৌ অৱতীৰ্ণ হ'ব লাগিব পৰীক্ষাত 23 জুনত অৱতীৰ্ণ হ'ব লাগিব 1563গৰাকী পৰীক্ষাৰ্থী আৰু এইবাৰ তেওঁলোকক কোনো ধৰণৰ তেনেধৰণৰ মাৰ্কছ প্ৰদান কৰা নহ'ব গ্ৰেচ মাৰ্ক দিয়া নহ'ব আকৌ এটা নতুন পৰীক্ষাৰ বাবে 1563গৰাকী পৰীক্ষাৰ্থী এতিয়া সাজু হৈছে কিন্তু বাৰে বাৰে পৰীক্ষাৰ্থীসকলক বা এনেধৰণৰ ছাত্ৰ ছাত্ৰীসকলক লৈ হেতালি নেখেলিবলৈ কংগ্ৰেছে আহ্বান জনাইছে কংগ্ৰেছে উল্লেখ কৰিছে যে আচলতে এনেধৰণৰ
পরীক্ষা সমূহ পতার ক্ষেত্রে যথেষ্ট এনটিএ যথেষ্ট আসলতে তেওঁলোকে পলম করেছে বা তেনে ধরনের তেওঁলোকৰ যি ব্যবস্থা হব লাগিছিল সেই ব্যবস্থা খৰতকীয়া হোৱা নাই আৰু ইয়াতো যত আসলে মাত মাতিব লাগিছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁ কোনো ধৰণৰ মাত নমতাৰো অভিযোগ আনিছে কংগ্ৰেছে গতিকে আশা কৰা হৈছে যে 23 জুন অতি শীঘ্ৰে এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 30 জুনৰ ভিতৰতে ইয়াৰ ফলাফল ঘোষণা কৰা হ'ব নীট হৈছে চিকিৎসা পৰীক্ষাৰ এটা অৱতীৰ্ণ হোৱাৰ ক্ষেত্ৰত এটা যি প্ৰথম সেই পৰীক্ষা উত্তীৰ্ণ হ'ব লাগে তাৰপিছতে বিভিন্ন চিকিৎসা লয়সমূহলৈ তেওঁলোকে যাব পাৰিব গতিকে সেই নীটৰ এণ্ট্ৰেন্স পৰীক্ষা অৰ্থাৎ এটা এণ্ট্ৰেন্স এইটো সেই গতিকে সেই এণ্ট্ৰেন্স পৰীক্ষা দিবলৈ দেশৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলে এই পৰীক্ষাত অৱতীৰ্ণ হয় কিন্তু মাত্ৰ এইবাৰ 1583গৰাকী পৰীক্ষাৰ্থী এই নীটত উত্তীৰ্ণ হ'ল য'ত গ্ৰেচ মাৰ্ক দিয়া হৈছে বহু পৰীক্ষাৰ্থীক যাক লৈ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল আৰু পুনৰবাৰ এতিয়া এই পৰীক্ষাৰ্থীসকলে আন এটা পৰীক্ষাৰ বাবে অৰ্থাৎ নীটৰ আন এটা পৰীক্ষাৰ বাবে সাজু হ'ব 23 জুনত।